নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোলৈ বিহুৰ পলমকৈ হ'লেও শুভেচ্ছা জনালোঁ। বন্ধুসকল, আপোনালোকে দেখিবলৈ পাইছে এইখন এখন ডাঙৰ সভা পতা হৈছে। এইখন সভা আচলতে অনুষ্ঠিত হয় কেন্দুকণাৰ বালি মানে ৰঙিয়াৰ কেন্দুকণা নামৰ ঠাইত, বালিসত্ৰ নামৰ স্থানত এইখন সভা পতা হয়। এইখন সভা মাঘ মাহত পতা হয়। এইখন সভা 5 দিনীয়াকৈ সভা হয়। এই সভাখন যোৱা বুধবাৰৰ পৰা অনুষ্ঠিত হৈছে আৰু এই সভাখন আপোনালোকৰ দেওবাৰলৈকে থাকিব। এই সভাখনত হাজাৰজনে অংশগ্ৰহণ কৰে, চাকি বন্তি জ্বলায়। আপোনালোকে দেখিবলৈ পাইছে ইয়াত হাজাৰজনে চাকি বন্তি জ্বলাইছে। তাতে গৈ বিভিন্ন প্ৰান্তৰ পৰা মানুহ আহি তাতে চাকি বন্তি জ্বলায় আৰু নিজৰ মনোকামনা বিশ্বাস মতে ইয়াতে যিসকলে নিজৰ মনোকামনা পূৰণৰ বাবে চাকি বন্তি জ্বলায় সকলোখিনি মনোকামনা পূৰণ হয়। আৰু আপোনালোকে দেখিবলৈ পাইছে সকলোৱে নিজৰ মনোকামনাৰ কাৰণে পূৰণৰ বাবে ইয়াৰ চাকি